Namaskar, Sunny Technology, YouTube channel, Dokokokolu, Moisani of Naluk, Hokoluke Punarber, Sagatam Zanesu, Dokokol, Azikondi of Nalukor Babe, Bohukita, Gutapurno Kabar, Jugutu Hose, Gutekita Kabar, Abnalukor Babe, Bohute, Gutapurno, Hompurnoke, I take a video to Lapu skip no Koraki. Dokokol, a delicate video to like Korama, please like Korea Mak Utkaita Koribo, Abnalukor, Etata like Yamak Videbonabole, Utkazogai, Logote delicate channel to subscribe Korne, Tolotokas into subscribe button so that I click Kori, subscribe Kori. Side of the bell icon as a piece curry, all option to click curry by cover and apocrybo, in a card or not regular cover of my particularly. Dorhoka call Ahok Azir Potom to cover a lay, Agbaho. Dorhoka call a Muhutta Hippolyse, Bukeita, Grutapurna cover, Azir Potom to cover a Mazulit Punar, Mukamonti, Horban and the Hunwaller, Joylav. Mazulit Punar, Joylav Korele, Mukamonti, Horban and the Hunwale, Behot Butter, Bebotanot, Joylav Kore, Mukamonti, Horban and the Hunwale, Anate Duliazanot, Bizepir, Teras Gualar Joy, Nogot, Bizepir, Rupokormar Joylav, Lokimpur, Bizepir, Manop Dekai, Joylav Kodise, Samoguri, Joylav Krongesor, Rukibulusin, Tarlogote, Sabuat, Ogopor, Punakon Burra Joy, Dekazilit, Bizepir, Okuk Singholar Joy, Logote, Sidonit, UPPLR, Zoyanta Bukumater Joy, তার লগতে ডেৰগাঁওত জয়লাভ অগপৰ ভবেন্দ্ৰনাথ ভৰালীৰ ইয়াৰ লগতে দৰ্শকসকল দুই নম্বৰ খবৰটি হৈছে দুইটা সমষ্টিতে পৰাজয় লুৰিনজ্যোতি গগৈ অব্যাহত নিৰ্বাচনী ভোটগণনা দুইটা সমষ্টিতে পৰাজয় অসম জাতীয় পৰিষদৰ পাৰ্টি লুৰিনজ্যোতি গগৈৰ নাহৰকটীয়া দুলিয়াজান দুইটা সমষ্টিতে পৰাজয় হৈছে এজেপিৰ পাৰ্টিগৰাকী ইয়াৰ লগতে দৰ্শকসকল তিন নম্বৰ খবৰটি হৈছে প্ৰথম ৰাউণ্ডৰ অন্তত 52টা সমষ্টিত আগবাঢ়িছে বিজেপি মিত্ৰজোঁট বহু প্ৰত্যাশিত অসম বিধানসভা নিৰ্বাচনৰ আজি ফলাফল ঘোষণা হ'ব ইয়াৰ বাবে ৰাতিপুৱা আনবজাৰ পৰা 331টা কেন্দ্ৰত চলি আছে ভোট গণনা খবৰ লাভ কৰা অনুসৰি প্ৰথম ৰাউণ্ডৰ অন্তত বিজেপিয়ে 40 অগপয় 8 কংগ্ৰেছে 20 এআইইউডিএফে 3 বিপিএফে 2 ইউপিপিএলএ 4 অজাপয় 2 আৰু ৰাজ্যৰ দলে দুখনাখনত অগ্ৰগতি লাভ কৰিছে স্মৰণযোগ্য যে নাজিৰা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতাক বহুৱা বিধানসভাৰ বিৰোধীৰ দলপতি তথা কংগ্ৰেছ দলৰ জ্যেষ্ঠ নেতা দেৱব্ৰত শইকীয়া প্ৰদেশ কংগ্ৰেছৰ অধ্যক্ষ ৰিপুন বৰা পিছপৰি আছে উল্লেখ যে নৱগঠিত আঞ্চলিক ৰাজনৈতিক দল অসম জাতীয় পৰিষদৰ সভাপতি লুৰিনজ্যোতি গগৈৰ লগতে দলটোৰ উপসভাপতি দুলু আহমেদে হাজু সমষ্টিৰ পৰা আগবাঢ়ি আছে ইফালে ৰাজ্যৰ দলৰ সভাপতি অখিল গগৈ শিৱসাগৰৰ পৰা আগবাঢ়ি আছে ইয়াৰ লগতে দৰ্শকসকল 4 নম্বৰ খবৰটি হৈছে 72,000তকৈ অধিক ভোট লাভ কৰি জয়ী হল বুকাখাটৰ অতুল বৰা 93 নং বুকাখাট বিধানসভা সমষ্টিৰ 16 নং অন্তিম ভোট গণনাৰ অন্তত অগপা পাৰ্টি অতুল বৰাই 44,662টা ভোটত জয় লাভ কৰে 2021 চনত নিকটতম প্ৰতিদ্বন্দ্বী মহামিত্ৰজোঁটৰ পাৰ্টি প্ৰণৱ দলতকৈ 44,662টা ভোট বেছি লাভ কৰে অতুল বৰাই মুঠ 72,762টা ভোট লাভ কৰে অন্যহাতে মহাজোঁটৰ পাৰ্টি প্ৰণৱ দলে লাভ কৰে 27,405টা ভোট ইয়াৰ লগতে দৰ্শকসকল 5 নম্বৰ খবৰটি হৈছে কেৱল অসমতে অগ্ৰগতি বিজেপিৰ অন্য ৰাজ্যত আঞ্চলিক দল আছে আগত আজি 2 মে তাৰিখে দেশৰ 5খন ৰাজ্যত বিধানসভা নিৰ্বাচনৰ ভোটগণনা চলি আছে অসম পশ্চিমবংগ কেৰালা তামিলনাডু আৰু পুডুচেৰীত অব্যাহত আছে ভোটগণনা বৰ্তমানলৈ হোৱা ভোটগণনাৰ ফলাফল অনুসৰি বিজেপি কেৱল অসমতে অগ্ৰগতি লৈ আছে ইয়াৰ বাহিৰে অন্য কেইখন ৰাজ্যত আঞ্চলিক দল সমূহে আগত থকা দেখা গৈছে পশ্চিমবংগত মমতা বেনার্জীর নেতৃত্বাধীন তৃণমূল কংগ্রেসে বৃহৎ জয়ের দিকে বিজেপির সকল প্রচার রেলি আদি অথলে যাওয়ার দিকে বর্তমানলৈকে 292খন বিধানসভা আসন বিশিষ্ট পশ্চিমবঙ্গত তৃণমূল কংগ্রেসে 207খন আসনত অগ্রগতি লাভ করে আছে ইয়ার বিপরীতে বিজেপি 80খন আসনত আগবাঢ়ি আছে তামিলনাডু ডিএমকে মিত্রজোঁটে 145খন আসনত অগ্রগতি লাভ করার বিপরীতে এআইএডিএমকে 86খন আসনত লগতে ৰাজ্যখনত মুঠ আসনৰ সংখ্যা 234 কেৰালাতো পুনৰ চৰকাৰ গঠনৰ দিশে শাসনাধিষ্ঠ বাওঁ শিবিৰ 140খন আসনৰ ভিতৰত লগতে ৰিনাৰাই বিজয়ন শাসনধীন লেফ্ট ডেমক্ৰেটিক ফৰডে চমুকে LDF 84খন আসনত অগ্ৰগতি লাভ কৰি আছে ৰাজ্যখনত 42খন আসনত অগ্ৰগতিৰে দ্বিতীয়ত আছে কংগ্ৰেছ দল কেন্দ্ৰীয় শাসিত অঞ্চল পুডুচেৰীত এতিয়াও ঠিককৈ ক'ব পৰা নাই কিয়নো 30খন বিধানসভা আসন বিশিষ্ট পুডুচেৰীত বিজেপিয়ে 16খন আৰু কংগ্ৰেছে 12খন আসনত অগ্ৰগতি লাভ কৰি আছে ইয়াৰ লগতে দৰ্শকসকল 6 নম্বৰ খবৰটি হৈছে এফালে নিৰ্বাচনৰ উত্তেজনা আনফালে কৰোনাৰ সংহাৰৰ বাবে এইখন ৰাজ্যত এসপ্তাহৰ লকডাউন ঘোষণা বিধানসভা নিৰ্বাচনৰ ভোটগণনাৰ উত্তেজনাৰ মাজতে কৰোনাৰ সংহাৰ ৰোধ কৰাৰ বাবে দেশৰ এখন ৰাজ্যই লৈছে এক বিশেষ সিদ্ধান্ত এটা সপ্তাহৰ বাবে লকডাউন ঘোষণা কৰিছে হাৰিয়ানা চৰকাৰে
coronavirusor dinedine bidipo hongromonor poti lekhor rakhi harina sarkare ekoptohar babe sampurno lockdown ghoshona korise rajyokhonor monti onil bije ghoshona kora anukori tinimer pura karjokori hua koi poroborti ekoptohar babe lockdown ghoshona ইয়াৰ পূৰ্বে ৰাজ্যখনৰ 9খন জিলাত সাপ্তাহিক লকডাউন ঘোষণা কৰা হৈছিল কৰোনা সংক্ৰমণ কিছু খাম কাটিবৰ বাবে এই সম্পূৰ্ণ লকডাউনৰ ঘোষণা কৰা বুলি জানিবলৈ দিয়ে ৰাজ্যখনৰ প্ৰশাসনৰ ফালৰ পৰা তাৰ লগতে আন এটা গুৰুত্বপূৰ্ণ খবৰ বিহজয়ৰ দিশে হিমন্ত বিশ্ব শর্মা 80272 ভোটৰ ব্যৱধানত আগবাঢ়িছে মন্ত্ৰী গৰাকী এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ বিহজয়ৰ দিশে মন্ত্ৰী হিমন্ত বিশ্ব শর্মা কংগ্ৰেছৰ পাৰ্টি ৰমেন বৰঠাকুৰতকৈ প্ৰায় 80272 ভোটত অগ্ৰগতি লাভ কৰিছে জালুকবাৰী সমষ্টিত এক প্ৰকাশ অপ্ৰতিৰোধ্য মন্ত্ৰী হিমন্ত বিশ্ব শর্মা ইয়াৰ লগতে দৰ্শকসকল 7 নম্বৰ খবৰটি হৈছে দুলিয়াজান আৰু নাহৰকটিয়াত পৰাজয়ৰ দিশে লুৰিন জ্যোতি গগৈ মৰিয়নীত আকৌ বিজয়ৰ হাঁহি ৰূপজ্যোতি কুৰ্মীৰ অসম জাতীয় পৰিষদৰ বাবে বেয়া খবৰ দুলিয়াজান সমষ্টিত তৃতীয় স্থানত আছে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিন জ্যোতি গগৈ সমষ্টিটোত বিজেপি পাৰ্টী 13 গোৱালাই বিজয়ৰ হাঁহি মৰাৰ সম্ভাৱনা আনহাতে নাহৰকটীয়া সমষ্টিত প্ৰায় 11,000 ভোটত পিছ পৰিছে লুৰিন জ্যোতি গগৈ আনহাতে মৰিয়নী সমষ্টিত নিশ্চয় জয়ৰ দিশে ৰূপজ্যোতি কুৰ্মী ইয়াৰ লগতে দৰ্শকসকল 8 নম্বৰ খবৰটি হৈছে এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে কাৰাগাৰৰ পৰাই প্ৰতিদ্বন্দ্বিতা কৰি শিৱসাগৰত জয়লাভ কৰিলে অখিল গগৈ নাগৰিকত্ব সংশোধনী আইন বিৰোধী আন্দোলনৰ যেন মান ৰাখিলে অখিল গগৈ শিৱসাগৰ সমষ্টিৰ পৰা জয়লাভ কৰিলে ৰাইজৰ দলৰ সভাপতি অখিল গগৈ বিজেপিৰ পাৰ্টি সুৰভী ৰাজকুমাৰীতকৈও প্ৰতিদ্বন্দ্বিতাতে অগ্ৰগতি লাভ কৰিছে অখিল গগৈ সমষ্টিটোৰ পৰা 900 ভোটৰ ব্যৱধানত জয়লাভ জনাইছে কা বিৰোধী অসমীয়াই তাৰ লগতে 9 নম্বৰ খবৰটি হৈছে মাজুলীত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল শিৱসাগৰত ৰাজ্যৰ দলৰ অখিল গগৈ বিজয়ী এই মুহূৰ্তত বিগ ব্ৰেকিং নিউজ অসম বিধানসভাৰ অব্যাহত থকা আজিৰ ভোটগণনাৰ ফলাফল অনুসৰি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল মাজুলী সমষ্টিত বিজয়ী হৈছে সৰ্বানন্দ সোণোৱালে নিকটতম কংগ্ৰেছ পাৰ্টী ৰাজীৱ লোচন পেগুক 37,773 ভোটত পৰাস্ত কৰিছে ইফালে কাৰাৰুদ্ধ অখিল গগৈৰ জয়ী হৈছে ঐতিহাসিক শিৱসাগৰ বিধানসভা সমষ্টিত ৰাজ্যৰ দলৰ সভাপতি অখিল গগৈয়ে তেওঁৰ নিকটতম পাৰ্টী বিজেপিৰ সুৰভী ৰাজকুমাৰীক পৰাস্ত কৰিছে আনহাতে কুকুৰাজাৰ পশ্চিম জনজাতিত বিপিএফৰ ৰবিৰাম নাৰ্জাৰীৰ জয় হৈছে বিশ্বনাথত বিজেপিৰ প্ৰমোদ বৰঠাকুৰে কংগ্ৰেছ পাৰ্টীক 8,923 ভোটত পৰাস্ত কৰিছে আনহাতে জালুকবাৰীত হিমন্ত বিশ্ব শৰ্মাৰ জয় 101,911 ভোটৰ ব্যৱধানত হিমন্ত বিশ্ব শৰ্মাৰ জয় ইয়াৰ লগতে দৰ্শকসকল 10 নম্বৰ খবৰটি হৈছে অসমত পুনৰ বিজেপিৰ চৰকাৰ মানুহে আমাক আশীৰ্বাদ দিছে সৰ্বানন্দ সোণোৱালৰ মন্তব্য বিজেপিৰ নেতৃত্বাধীন মিত্ৰজোঁটে পুনৰবাৰ অসমত চৰকাৰ গঠন কৰাৰ সম্ভাৱনা প্ৰকট হৈ উঠিছে কিয়নো বিজেপিৰ নেতৃত্বাধীন মিত্ৰজোঁটে কংগ্ৰেছ নেতৃত্বাধীন মহাজোঁটতকৈ বহু আসনত আগবাঢ়ি আছে বিজেপিৰ নেতৃত্বাধীন মিত্ৰজোঁটে আগবাঢ়ি থকাত আজি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ৰাজ্যখনত পুনৰ তেওঁলোকে চৰকাৰ গঠন কৰিব বুলি মন্তব্য কৰে নিৰ্বাচন আয়োগৰ ৱেবছাইটত প্ৰকাশ পোৱা তথ্য অনুসৰি বিজেপি মিত্ৰজোঁটে এতিয়ালৈকে 119খন আসনৰ ভিতৰত 77খনতেই আগবাঢ়ি আছে সোণোৱালে এই সন্দৰ্ভত সংবাদ মাধ্যমৰ আগত কয় মানুহে আমাক আশীৰ্বাদ দিছে আমি নিশ্চিতভাৱে ক'ব পাৰোঁ যে বিজেপিয়ে অসমত চৰকাৰ গঠন কৰিব আমি আমাৰ অংকিতাৰ অগপ আৰু UPPLৰ সৈতে পুনৰ ক্ষমতালৈ আহি আছোঁ উল্লেখ্য যে নিৰ্বাচনৰ পূৰ্বে বিজেপিয়ে দাবী কৰিছিল যে তেওঁলোকৰ নেতৃত্বত মিত্ৰজোঁটে 100খন আসন জিকিব এই সন্দৰ্ভত সোধা প্ৰশ্নত মুখ্যমন্ত্ৰীয়ে কয় এই পৰ্যন্ত ট্ৰেণ্ড সম্পূৰ্ণৰূপে বিজেপিৰ পক্ষত আছে অৱশ্যে আমি চূড়ান্ত ফলাফলৰ বাবে অপেক্ষা কৰিব লাগিব মাজুলীৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা সৰ্বানন্দ সোণোৱাল বহু ভোটত আগবাঢ়ি আছে ইয়াৰ লগতে দৰ্শকসকল 11 নম্বৰ খবৰটি হৈছে কংগ্ৰেছৰ পাৰ্টীৰ বিৰুদ্ধে পিছ পৰিল বিজেপিৰ পিজু হাজৰিকা আজি অসম বিধানসভা নিৰ্বাচনৰ ভোটগণনা চলি আছে এই পৰ্যন্ত বিজেপি নেতৃত্বাধীন মিত্ৰজোঁটে বৃহৎ অগ্ৰগতি লাভ কৰি থকা দেখা গৈছে ইয়াৰ মাজতে বিজেপি শিবিৰলৈ আহিছে এটা বেয়া খবৰ জাগীৰোদ সমষ্টিৰ বিজেপি পাৰ্টী তথা বৰ্তমানৰ মন্ত্ৰী পিজু হাজৰিকা পিছ পৰি আছে এতিয়ালৈকে হৈ যোৱা গণনাত হাজৰিকাই 33,331 ভোট লাভ কৰাৰ বিপৰীতে কংগ্ৰেছৰ স্বপন কুমাৰ মণ্ডলে 32,104 ভোট লাভ কৰিছে অৰ্থাৎ বিজেপিৰ হাই প্ৰফাইল নেতাগৰাকী 1,773 ভোটত পিছ পৰি আছে অৱশ্যে এতিয়াও কেইবাটাও ৰাউণ্ড গণনা কৰিব বাকী আছে সেয়ে বিজেপি পাৰ্টীগৰাকীয়ে পুনৰ অগ্ৰগতি লাভ কৰি বিশাল ব্যৱধানত জয়ী হ'ব বুলি দলীয় নেতৃত্বই মত প্ৰকাশ কৰিছে ইয়াৰ লগতে পলাকবাৰী সমষ্টিত 21,000 ভোটত আগবাঢ়ি আছে বিজেপিৰ হেমাংগ ঠাকুৰীয়া ছয়গাঁৱত কংগ্ৰেছৰ ৰিকিবুদ্দিন আহমেদৰ 52,000 ভোটত অগ্ৰগতি
পলাকবাৰীত বিজেপি ছয়ঙত কংগ্ৰেছৰ অগ্ৰগতি পলাকবাৰী সমষ্টিত 21,000 ভোটত আগবাঢ়ি আছে বিজেপিৰ হেমাংগ ঠাকুৰীয়া ছয়ঙত কংগ্ৰেছৰ ৰকিবুদ্দিন আহমেদৰ 52,000 ভোটত অগ্ৰগতি ছয়ঙত কংগ্ৰেছৰ ৰকিবুদ্দিন আহমেদে এই পৰ্যন্ত সপ্তম ৰাউণ্ডৰ অন্তত 70,428 ভোট লাভ কৰাৰ বিপৰীতে অগপৰ কমলা কলিতাই 18,151 ভোট লাভ কৰিছে পলাকবাৰীত সপ্তম ৰাউণ্ডৰ অন্তত হেমাংগ বৰঠাকুৰীয়াই 45,995 ভোট লাভ কৰাৰ বিপৰীতে কংগ্ৰেছৰ যতীন মালীয়ে পাইছে 24,972 ভোট বকুত সপ্তম ৰাউণ্ডৰ অন্তত কংগ্ৰেছ দলৰ নন্দিতা দাসে অগ্ৰগতি লাভ কৰিছে 56,713 ভোটত তাৰ লগতে শেহতীয়া খবৰ দি হৈছে ৰঙিয়াত বিজেপিৰ ভৱেশ কলিতাৰ অগ্ৰগতি কমলপুৰতো বিজেপিৰ দিগন্ত কলিতাৰ অগ্ৰগতি পঞ্চম ৰাউণ্ডৰ অন্তত ৰঙিয়াত বিজেপিৰ ভৱেশ কলিতাৰ অগ্ৰগতি ৰঙিয়াত বিজেপি পাৰ্টীৰ ভৱেশ কলিতাই 31,591 ভোট লাভ কৰাৰ বিপৰীতে চি পি এমৰ ভগৱান দেৱ মিশ্ৰই 25,211 ভোট লাভ কৰিছে কমলপুৰ সমষ্টিত পঞ্চম ৰাউণ্ডৰ অন্তত কংগ্ৰেছ পাৰ্টী কিশোৰ কুমাৰ ভট্টাচাৰ্যই 27,345 ভোট লাভ কৰাৰ বিপৰীতে বিজেপিৰ দিগন্ত কলিতাই 33,181 ভোট লাভ কৰিছে সম্প্ৰতি বিজেপিৰ দিগন্ত কলিতাই আগবাঢ়ি আছে 5,000ৰো অধিক ভোটত দৰ্শকসকল আজিৰ ভিডিঅ'ৰ মাধ্যমেৰে আপোনালোকক এইকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি চাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব এনেকুৱা ধৰণৰ ৰেগুলাৰ খবৰসমূহ পাই থাকিবলৈ দৰ্শকসকল আজিলৈ বাই বাই আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম জয় অসম